हेलो स्टूडेंट्स, आज डिस्कस ऊल्सो मेट्रेस चेप्टारटर एक्सारसाइज 3.4। एक्सारसाइज 3.4 स्टार्ट कर आगते तुम लोग एक्सारसाइज 3.4 ऊपर मोर दूटा इंट्रोडक्शन भिडिओ आई दूटा जो चुना ना डेसक्रिप्शन लिंक तो दिया आसे तक गई कि तुम लोग इंट्रोडक्शन भिडिओ दूटा चाह ला तार पीछे तुम लोग एक्सारसाइज तो स्टार्ट करा। ठीक है, तो इतना मैं एक्सारसाइज 3.4 तो स्टार्ट ऊल्सो। तो फर्स्ट क्वेश्चन तो चाँव मैं कि दिया आसे क्वेश्चन बिलाक सेम केवल कि उलियाव दिछे एलिमेंटरी ट्रांसफॉर्मेशन लगाई किने तुम्हार कि करिब दिछे इनवर्स उलियाव दिछे मेट्रिक्स बिलाकर इनवर्स उलियाव दिछे। तो मैं कैसिले इंट्रोडक्शन भिडिओत केनेकुवाके करिब लागे तो मैं लेट करि लम लेट ए इक्वल टू किमान आछे प्रथम दय करिछो तो 1 - 1 - 2 - 3 तो एटु आछे। ठीक आछे, तो तुम लोग मैं इंट्रोडक्शन भिडिओत कैसिलो तुम लोग एलिमेंटरी रो ऑपरेशन ना तो एलिमेंटरी कलम ऑपरेशन लगभा जो एलिमेंटरी रो ऑपरेशन लगा तेहले गोटेकटाते एलिमेंटरी रो ऑपरेशन लगभ लगे और जो ना एलिमेंटरी कलम ऑपरेशन लगवा तेहले गोटेकटाते कि लगे एलिमेंटरी कलम ऑपरेशन लगभ लगे। आको एलिमेंटरी रो ऑपरेशन रूल तो कैनकवा तुम्हार आनेकवा ए इक्वल टू आई इंटू एनेकुआक लिखी आको मैं यू किहत कन्भार्ट कर एलिमेंटरी रो ऑपरेशन लगे लगे यू किहत कन्भार्ट कर दूँ मैं आइडेंटिटी मेट्रिक्स कन्भार्ट कर दूँ। ठीक है, तो यू आको आई टू तो मैं सेम एलिमेंटरी रो ऑपरेशन लगे थकम यू मेट्रिक्स जी लगे थकम सो मेट्रिक्स तो सीटे लगे थक लगे आइडेंटिटी मेट्रिक्स आको यू तुम कन्भार्ट हो कि जिको मेट्रिक्स हो जा जिको मेट्रिक्स मेट्रिक्स कन्भार्ट हम बी तो সেই বিটুকে আমাৰ কি হ'ব ইনভার্স হ'ব এই মেট্রিক্সটোৰ ইনভার্স হ'ব প্ৰসেছটো বুজি পাইছা কেনে গাকো কৰিব লাগে। তো এতিয়া আমি স্টার্ট কৰো। তো মই এলিমেন্টৰ ৰ' অপাৰেশ্যন লগাম তো কি হ'ব এ ইকুৱেল টু আই এ লিখিম তো এ ইকুৱেল টু আই এ তো ইয়াত লিখা এ মানে কি আছে 1 - 1 - 2 - 3 আই মানে কি আছে 1 - 0 - 0 - 1 আকো ए टू सेम तेनेकुवाके थाकि जाबो। ठीक आछे, तो एटा तुमि साबासन तुम्हार फार्ष्ट काम कि हबो तुम्हार साबो लागे तुमि जिहेतु तुमि एटु आइडेन्टिटी मेट्रिक्सत कन्भार्ट करिबा आइडेन्टिटी मेट्रिक्स अफ अर्डार टू केनेकुवा आछिल 1 - 0 - 0 - 1 टाइपत आछिल हैने। तो तामाने फार्ष्ट काम आमि कि करिम एटु साम हैने ए एलिमेन्टटु साम ए एलिमेन्टटु प्रथमते किहत कन्भार्ट करिबोलै ट्राइ करिम 1ত तार पिछत एटु किहत कन्भार्ट करिबोलै ट्राइ करिम 0ত तार पिछत एटु 1 आको एटु 0 বুজি পালানে এনেকুৱাকে মই যাম হ'ব এই ইউ টাইপত যাম মই হ'ব। তো প্ৰথম যিহেতু এটো তোমাৰ কনভার্ট কৰাই আছে অলৰেডি তো ইয়াত কোনো প্ৰয়োজন নাই এটো আমাৰ প্ৰথম এলিমেন্টটো 1ত কনভার্ট কৰা আছে। এতিয়া মই সেকেন্ড টু লৈ যাম সেকেন্ড টু কিহত কনভার্ট কৰিব লাগিব 0ত তো 0ত যদি কনভার্ট কৰিব লাগে তেতিয়া হলে মই r2 ৰ'টো চেঞ্জ কৰিম r2 ৰ' চেঞ্জ কৰিম কেনেকুৱাকে চেঞ্জ কৰিম r2 - 2r1 কৰিব পাৰো নিশ্চয় r2 - 2r1 করিলে এটু কি হৈ যাব 0 হৈ যাব ডেফিনেটলি হয়নে। তো কৰা 1 - 1 r1 টো চেঞ্জ কৰা নাই তো r1 টো সেম থাকিব তাৰ পিছত এটু কি হৈ যাব 0 কাৰণ 2 - 2 হ'ব 2 - 2 তো 0 হৈ গ'ল তাৰ পিছত 3 - 2 ৰে -2 ৰে মাল্টিপ্লাই কৰিছা তো তাৰ মানে কি হ'ব সাবা এনেকুৱাকে হ'ব 3 माइनस कि हम 2 - -1 आसे तो आल्टिमेटलि कि पबा 5 पबा है तो इत की हम तुम 5 हम बुझी पासेने के तार पास सेम प्रसेस ए टू लगभ लगे आइडेन्टिटी मेट्रिक्स लगभ लगे आइडेन्टिटी मेट्रिक्स r1 तो चेन्ज करा ना तो सेम थ 1 - 0 कौन तो चेन्ज कर r2 चेन्ज r2 - 2 - r1 तो r2 - r1 হলে 2 হব r2 পৰা এটো মাইনাস কৰিবা তো কিমান হৈ যাব এটো -2 পাবা। ঠিক আছে, তাৰ পিছত r2 - 2 - 1 r1 ত কি আছে 0 আছে তো 2 ৰে মাল্টিপ্লাই কৰিলে এটো 0 হব 1 পৰা মাইনাস কৰা কি পাবা 1 পাবা আকো এটো থাকি গৈছে বুজি পাইছানে একদম ইজি নে এটো এতিয়া সাবা মোৰ এটো 0 কৰা হৈ গ'ল এতিয়া মই কি কৰিম 5 টো কি কৰিলে 1 ত কনভার্ট কৰিম কেনেকুৱাকে কনভার্ট কৰিম r2 চেঞ্জ কৰিম 1/5 ৰে মাল্টিপ্লাই কৰি দিও যদি r2 তো নিশ্চয় তোমাৰ 1 হৈ যাব হয়নে তো মাল্টিপ্লাই কৰা r1 সেম আছে 0 1/5 ৰে মাল্টিপ্লাই কৰিলে 0 হ'ব 1/5 ৰে মাল্টিপ্লাই কৰিলে এটো কি হৈ যাব কেনসেল হৈ গৈনে 1 হৈ যাব। ঠিক আছে, তাৰ পিছত এটো চোৱা 1
জিরো মাইনাস টু বাই ফাইভ, তারপর এই কি মান আছে ওয়ান বাই ফাইভ, এই এইটু পাবা হয়ে গেল। এটা এইটার কামও খতম, উঠাটোর কাম খতম। এটা এইটু কি আনব লাগে, মই জিরো আনব লাগে। তো একদম ইজি, কি করবা আর ওয়ান টু চেঞ্জ করবা কেনকাকে, আর ওয়ান প্লাস আর টু করে দিবা, আর ওয়ান প্লাস আর টু করে দিলে আহি যাব তোমার, হয়নে? তো এইখানে সাইডত মানে লিখিছো কি হব, কারণ মো স্পেস কম আছে। তো কি হব সবা, আর ওয়ান টু চেঞ্জ করেছা আর ওয়ান, তো ওয়ান প্লাস জিরো কি পাবা ওয়ানে পাবা, মাইনাস ওয়ান প্লাস ওয়ান জিরো পালা, তারপর আর টু টু সেম আছে তোমার, হয়ে গেল। আকো তুমি কি করেছা, ওয়ান প্লাস ওয়ান প্লাস এইটু হব না, তো ওয়ান তারমানে প্লাস করলে এইটু হব, তার মানে আলটিমেটলি কি পাবা থ্রি বাই ফাইভ পাবা, থ্রি বাই ফাইভ। তারপর জিরো প্লাস ওয়ান বাই ফাইভ, ওয়ান বাই ফাইভে হব। আকো মাইনাস টু বাই ফাইভ, মাইনাস টু বাই ফাইভ, আকো ওয়ান বাই ফাইভ, হয়ে গেল। আকো এইটু কি আসলে, এ টু আসলে, হয়নে? তো ইয়াত এ টু আসলে, এ আসলে আমার, এইটু কি হল এ। তো এটা চাবা, তো এটা কি হল তোমার, আমি পালো, মই কৈছিলো এইটো আইডেন্টিটি মেট্রিক্সত কনভার্ট করিম, আর এটা যিকোনো একটা মেট্রিক্স বিট কনভার্ট করিম। আকো এই মেট্রিক্সটোই তোমার কি হয়ে যাব, ইনভার্স হব এই মেট্রিক্সটো। তো দেয়ার ফোর এ ইনভার্স ইকুয়াল টু থ্রি বাই ফাইভ, ওয়ান বাই ফাইভ, মাইনাস টু বাই ফাইভ, আর ওয়ান বাই ফাইভ। তো এইটোয় তোমার কি হব, রিকুয়ার্ড ইনভার্স অফ দ্য মেট্রিক্স। তো এবার মই অ্যান্সারটো চেক করে লৈছো, অ্যান্সারটো চেক করে লৈছো মই কি আছে। হয়ে গেল, তো এইটাই অ্যান্সার। তো বুঝি পালাই সাগে, হয়নি? কেনকাকে কি কি প্রসেসত করব লাগে। তো নেক্সট মই করিম, নেক্সট আকো এটা করিম মই, সাপোজ ফাইভ নাম্বারটো করে আসো, ফাইভ নাম্বারটো করে আসো। আর এইবিলাক এইবিলাক কোয়েশনত তুমি প্র্যাকটিস করব লাগিব, তো প্র্যাকটিস করলেহে তুমি উলিয়াব পারিবা, ঠিক আছে? তো বহুত প্র্যাকটিস লাগিব এইবিলাক কোয়েশনত, তুমি ডাইরেক্টলি কব নোৱাৰা যে কি হব কি নহব, তো বহুত প্র্যাকটিস লাগিব এইবিলাক কোয়েশনত, কোয়েশনবিলাক বহুত প্র্যাকটিস করিবা আহিব। সেম প্রসেস মই এলিমেন্টারি রো পর্সনে লাগাম। তো লেট এ ইকুয়াল টু কি মান আছে, টু ওয়ান সেভেন ফোর, টু ওয়ান সেভেন ফোর আছে, তো এইটু আছে। তো সেম প্রসেস, দেয়ারফোর এ ইকুয়াল টু আই ইন্টু এ, এলিমেন্টারি রো পার্সন লাগাম। তো এটা কথা মনত রাখিবা তোমার, তুমি চাবাচোন এটা চাবাচোন এইটো কি হব, টু ওয়ান সেভেন ফোর, ওয়ান জিরো জিরো ওয়ান। তো এটা কি আছে, টু আছে, ইয়াত কি আছে সেভেন আছে। তো তুমি এইটুত কি করব লাগে, টু করব লাগে, হয়নে? তো টু করব লাগিলে, সরি এইটুত মোর মিস্টেক হয়ে গেছে, ইয়াত কি করব লাগে, ওয়ান করব লাগে। আইডেন্টিটি মেট্রিক্সর ইয়াত কি আনব লাগে, ওয়ান, আকো এইটু জিরো ওয়ান। তো মই মই কেনেকুৱাকে সলভ করিম, ইউ টাইপত সলভ করিম, ইউ টাইপত। তো মই কি করিম, ফার্স্ট এইটুত ওয়ান আনিম জিরো, তারপর ওয়ান, তারপর জিরো। তো এইটো যদি ওয়ান আনিব লাগে, তেতিয়াহলে মই কি করিম, হাফেরে মাল্টিপ্লাই করিম, মনত রাখিবা। ইয়াত মই কি করিম, হাফেরে মাল্টিপ্লাই করিম, কারণ এইটো সেভেন আছে, সেই কারণে হাফেরে মাল্টিপ্লাই করিম। তো আর ওয়ান চেঞ্জেস হাফ অফ আর ওয়ান, তো কিমান হব সবা, কিমান হব, হাফেরে মাল্টিপ্লাই করলে ওয়ান হব, হাফ হয়ে যাব। আকো সেভেন ফোর, এইটুকু হাফেরে মাল্টিপ্লাই করব লাগিব, হয়নে? কারণ আইডেন্টিটি মেট্রিক্সটো তোমার সেম অপারেশনে লাগিব, হাফেরে মাল্টিপ্লাই করলে হাফ হল জিরো, হল জিরো ওয়ান, এই পালা, ঠিক আছে? তো এতিয়া এতিয়া মোৰ এইটো এইটোর কাম খতম, নেক্সট এইটো জিরো করব লাগে, তার মানে এইটো সেভেনটো মই কি করব লাগে, জিরো করব লাগে। কেনকাকে জিরো করবা, আর টু চেঞ্জ করবা কেনকাকে, যদি মই তোমার আর টু মাইনাস সেভেন আর ওয়ান করে দিও, আর টু মাইনাস সেভেন আর ওয়ান করে দিও, সেভেনের আর ওয়ানক মাল্টিপ্লাই করে কিনে আর টুরপরে যদি মাইনাস করে দিও,
তেতিয়াহলে তোমাৰ কি হ'ব, নিশ্চয় এইটো জিৰো হ'ব। তো কৰাচোন, ৰোটোটো ছেইম থাকিব, ছেভেন, এইটো জিৰো হৈ যাব, জিৰো। কি কৰিছা, আৰ টু, হয়নে? তো তাৰমানে ফ'ৰ মাইনাছ এইটোক ছেভেনেৰে মাল্টিপ্লাই কৰিছা, তো ছেভেন বাই টু, তো আল্টিমেটলি কিমান হ'ব, এইট, এইট মাইনাছ ছেভেন, তাৰমানে ওৱান বাই টু পাবা, হয়নে? তো ওৱান বাই টু পাবা, কি পালা এইটো, ওৱান বাই টু। নেক্সট, এইটোৰ ফাৰ্ষ্ট ৰ'টো ছেম থাকিব, হাফ, জিৰ'। এতিয়া এইটোত কি কৰিছা, আৰ টু, আৰ টু মাইনাছ ছেভেন, হয়নে? তো তাৰমানে জিৰ' মাইনাছ ছেভেন ইনটু হাফ, তো ছেভেন বাই টু, তো তাৰমানে মাইনাছ ছেভেন বাই টু পাবা, হয়নে? তাৰপিছত ওৱান মাইনাছ ছেভেন ইনটু আৰ ওৱান, আৰ ওৱানত কি আছে, জিৰ' আছে, তো এইটো কি হ'ব, ওৱানেই হ'ব। বুজি পালানে? তো এইখিনি পালা। এতিয়া মই এইটো কি কৰিব লাগে, হৈ গ'ল, তো এইটো হৈ গ'ল, এইটো হৈ গ'ল, এতিয়া এইটোৰ কাম আছে, এইটোত কি কৰিম মই, ওৱানেৰে, চৰি, এইটোক ওৱান আনিব লাগে। তো ওৱান আনিব লাগিলে আৰ টু চেঞ্জ কৰিম, কিহেৰে মাল্টিপ্লাই কৰিম, টুৰে মাল্টিপ্লাই কৰিম, তেতিয়া ওৱান আহিব। তো টু আৰ টু কৰিম, কি হ'ব চাবা, কি হ'ব চাবা, ইয়াত লিখিছোঁ আৰ ওৱানটো ছেম থাকিব, আৰ ওৱান ছেম থাকিব, কোনো ধৰণৰ চেঞ্জ নহয়। আৰ টুটো চেঞ্জ হ'ব, কেনেকুৱাকৈ হ'ব, টুৰে মাল্টিপ্লাই কৰিছে, তো এইটো জিৰ'ই থাকিব, এইটো কিমান হৈ যাব, ওৱান হ'ব। আকৌ ইয়াতো আৰ ওৱান ছেম থাকিব, হাফ, জিৰ', তাৰপিছত টুৰে মাল্টিপ্লাই কৰিছেতো, তো মাইনাছ ছেভেন, আকৌ এইটো কিমান হ'ব, টু হ'ব, টু, এই হৈ গ'ল এইটো। এতিয়া তুমি কৰিবা, কি কৰিবা, এইটো কি লাগে তোমাক, জিৰ' লাগে, হয়নে? তো এইটো তুমি কি কৰিবা চাবা, মই যদি আৰ ওৱানৰ পৰা ইয়াতো যদি হাফ, ইয়াত হাফ আছে, তো ইয়াতো যদি মই যদি হাফেৰে মাল্টিপ্লাই কৰি কিনে মাইনাছ কৰি দিওঁ, তেতিয়াহ'লে এইটো জিৰ' হৈ যাব, হয়নে? তো তুমি কৰা, কি কৰা, আৰ ওৱানটো চেঞ্জ কৰিবা, কেনেকুৱাকৈ, আৰ টু মাইনাছ টু, চৰি, টু নহয়, হাফ হ'ব, হাফ আৰ টু, ভুল হৈছে, আৰ ওৱান মাইনাছ হাফ আৰ টু, হয়নে? এইটো কৰিব লাগিব। তো এইটো কৰিলে তোমাৰ কি হ'ব, জিৰ' হৈ যাব, হয়নে? তো কৰা, এইটো কি কৰিলা, ওৱান মাইনাছ জিৰ' ওৱানেই পাবা, তাৰপিছত হাফ মাইনাছ হাফ হ'ব, এইটো আৰ আৰ টুটোক হাফেৰে মাল্টিপ্লাই কৰিছাতো, তো এইটো কি হৈ যাব, জিৰ' হৈ যাব, আৰু এইটো জিৰ' ওৱান, ছেইম আছে। এতিয়া আৰ ওৱান, আৰ ওৱানত কি আছে, হাফ আছে, হাফ মাইনাছ কি কৰিছা, হাফেৰে মাল্টিপ্লাই কৰিছা ন, তো এইটো তোমাৰ কি হ'ব, প্লাছ ছেভেন বাই টু হ'বনে, ছেভেন বাই টু হ'ব, আৰু ছেভেন বাই টু হোৱাৰ লগে লগে এইটো কিমান হ'ব, ফ'ৰ হ'ব, তো তাৰমানে তোমাৰ কিমান হ'ব ওপৰটো, ফ'ৰ, ঠিক আছে? তাৰপিছত আৰ ওৱান মাইনাছ হাফ, এইটো কিমান হ'ব, মাইনাছ ওৱান পাবা, ঠিক আছে? তাৰপিছত ছেভেন মাইনাছ ছেভেন, আকৌ টু, ঠিক আছে? তো এইখিনি পাবা, এইখিনি পাবা। তো এইটো পোৱাৰ লগে লগে তোমাৰ কি হ'ব, এইটো আইডেণ্টিটি মেট্ৰিক্স পালা, আকৌ এইটো কি পালা, তুমি এটা বি মেট্ৰিক্স পালা, তো এইটোৱে দেয়াৰফোৰ এ ইনভাৰ্স ইকুৱেল টু কিমান পাবা তুমি, ফ'ৰ মাইনাছ ওৱান মাইনাছ ছেভেন টু, তো এইটোৱে তোমাৰ কি হৈ যাব, ইনভাৰ্ছ হৈ যাব এই মেট্ৰিক্সটোৰ। বুজি পালা প্ৰচেছটো কেনেকুৱাকৈ কৰিব লাগে, অকণমান প্ৰেক্টিচ লাগিব কিন্তু নিজৰ, তো প্ৰেক্টিচ কৰিলেহে তুমি গম পাবা বস্তুবিলাক, ইয়াত কোনো ধৰণৰ শ্বৰ্ট ট্ৰিক ইউজ কৰিব নোৱাৰিবা, কোনো ধৰণৰ হেৰি নাই, প্ৰেক্টিচ কৰিলেহে কুৱেশ্যনবিলাক যেতিয়া বেছিকৈ প্ৰেক্টিচ কৰিবা তেতিয়াহে তোমাৰ মানে কনচেপ্টটো আহিব, ই কেনেকুৱাকৈ ছল্ভ কৰিব লাগে, বুজি পাইছাতো? তো এইটো কথা। নেক্সট এটা মই বাকীবিলাক ছেমেই আছে, এটা থ্ৰী বাই থ্ৰী মেট্ৰিক্স এটা কৰি আছোঁ, ফিফটিন নম্বৰটো কৰি আছোঁ, ফিফটিন নম্বৰটো। আৰু এটা কথা মনত ৰাখিবা, ইনভাৰ্ছ উলিয়াবলৈ হ'লে, মই ইন্ট্ৰডাকশ্যন ভিডিঅ'ত কৈছিলোঁৱে চাগে, ইনভাৰ্ছ উলিয়াবলৈ হ'লে তোমাৰ কি লাগিব, সদায় স্কুৱেৰ মেট্ৰিক্স এটাৰহে তুমি ইনভাৰ্ছ উলিয়াব পাৰিবা, মনত ৰাখিবা এইটো। তো তাৰমানে স্কুৱেৰ মেট্ৰিক্সৰহে তুমি ইনভাৰ্ছ উলিয়াব পাৰিবা, এইটো। তো এতিয়া আমি কুৱেশ্যন নম্বৰ ফিফটিনটো ডিছকাছ কৰিম। কুৱেশ্যন নম্বৰ ফিফটিনটো তোমাৰ এটা থ্ৰী বাই থ্ৰী অৰ্ডাৰৰ মেট্ৰিক্স আছে আৰু সেইটোৰ ইনভাৰ্ছ উলিয়াব দিছে, ঠিক আছে? তো কুৱেশ্যন নম্বৰ ফিফটিন চলিউশ্যন, তো লেট এ ইকুৱেল টু কি আছে তোমাৰ, টু মাইনাছ থ্ৰী থ্ৰী, টু টু থ্ৰী,
तार पिसोट 3 माइनस 2 2 আছে এটো আছে তো কি সাবা যেতিয়া আমি 2 বাই 2 অর্ডার ম্যাট্রিক্স এটা সলভ কৰিছিল তেতিয়া আমি কেনে কাকে গৈছিল ইউ টাইপত গৈছিল হয় না ইউ টাইপত মানে কৰিছিল এটা এটো 3 বাই 3 আমি কেনে কাকে যাম প্ৰথমতে এটো 1 কৰিম তাৰ পিছত এটো তাৰ পিছত এটো তাৰ পিছত এটো তাৰ পিছত এটো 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 গৈ কেনে লাস্টত এটো তো তাৰ মানে এনি কোয়া টাইপত যাম আমি এনি কোয়া টাইপত 3 বাই 3 কাৰণে এটো 3 বাই 3 কাৰণে এটো যাম আৰু 2 বাই 2 কাৰণে ইউ টাইপত যাম হ'ব তো এইটো এতিয়া আমি সলভ কৰিম কোয়েশ্চনটো চাই লবা মই এলিমেণ্টাৰী ৰ' পৰ্চনে লগাম তো কি হ'ব এ ইকুৱেল টু আই হ'ব ঠিক আছে তো এতিয়া চাবা কি আছে ভেলু পুট কৰা 2 মাইনাছ 3 3 2 2 3 3 মাইনাছ 2 2 1 0 0 0 1 0 জিরো জিরো ওয়ান এটা চাবা কি করব লাগে এইটু মই কি আনিব লাগে প্রথম এইটু ওয়ান আনিব লাগে আইডেন্টিটি ম্যাট্রিক্স এইটু ওয়ান আনিব লাগে কেনেগুয়াকে করিম আর ওয়ান টু চেঞ্জ করিম কেনেগুয়াকে যদি থ্রি মাইনাস টু করে দিও তেতিয়াহলে মোর আহিব ওয়ান হয় না তো তার মানে আর থ্রি মাইনাস আর ওয়ান করে দিম কি হব চাবা থ্রি মাইনাস টু কি পাবা ওয়ান পালা তারপর মাইনাস টু প্লাস থ্রি হয়ে যাব তার মানে কিমান পাবা ওয়ানে পাবা টু মাইনাছ থ্রি কিমান পাবা মাইনাছ ওয়ান পাবা তো বাকিবিলাক তোমার সেম থাকিব মাইনাছ টু টু এটা চাবা ইয়াতো সেম হব আর থ্রি মাইনাছ আর ওয়ান করেছে তো জিরো মাইনাছ ওয়ান মাইনাছ ওয়ান পাবা জিরো মাইনাছ জিরো জিরোয়ে পালা ওয়ান মাইনাছ জিরো ওয়ান বাকিবিলাক সেম থাকিব নেক্সট কি হব তোমার নেক্সট চাবা নেক্সট কি করবা তুমি এইটু জিরো করবা এইটু জিরো করবা কেনেকুয়াকে আর টু চেঞ্জ করবা যদি মই যদি টু এইটোর লগত যদি টু এটা মাল্টিপ্লাই করে কিনে টুর এইটোর পৰা মাইনাস করে দিও তেতিয়াহলে জিরো আহিব হয় না তো আর টু মাইনাস টু আর ওয়ান করা তেতিয়া জিরো আহিব হয় না তো করা এইখিনি কিমান পাবা ওয়ান মাইনাছ ওৱান তো কি পাবা এইটো জিৰ' হ'ব তাৰপিছত টু মাইনাছ টু তাৰ মানে কিমান জিৰ' পাবা এইটো থ্ৰী এইটো কিমান হ'ব প্লাছ টু হ'বনে নাই থ্ৰী প্লাছ টু তো তাৰ মানে কিমান পাবা এইটো ফাইভ পাবা তাৰপিছত এইটো চেম থাকিব থ্ৰী মাইনাছ টু টু ইয়াত ফাৰ্ষ্ট ৰ'টো চেম থাকিব মাইনাছ ওৱান জিৰ' ওৱান এইটো চেঞ্জ হ'ব এইটো কেনেকুৱাকৈ আৰ টু মাইনাছ টু আৰ ওৱান তো তাৰ মানে জিৰ' মাইনাছ জিৰ' প্লাছ টু হৈ যাব এইটো তো তাৰ মানে কিমান পাবা প্লাছ টুৱে পাবা হয়নে তাৰপিছত ওৱান মাইনাছ এইটোতো জিৰ'ই হ'ব আৰু জিৰ' মাইনাছ টু তো এইটো মাইনাছ টু পাবা তাৰপিছত এইটো জিৰ' জিৰ' ওৱান এই হৈ গ'ল ঠিক আছে নেক্সট কি কৰিবা এইবাৰ এইটো তুমি জিৰ' কৰিবা হয়নে তো এইটো জিৰ' কৰাচোন আৰ থ্ৰী চেঞ্জ কৰিছা কেনেকুৱাকৈ চেঞ্জ কৰিছা আৰ থ্ৰী মাইনাছ তুমি কৰা থ্ৰী আৰ ওৱান কৰাচোন তেতিয়া জিৰ' হ'ব নিশ্চয় হয়নে তো এইফালে কৰিছোঁ কিমান পাবা বাকীবিলাক চেম থাকিব ওৱান ওৱান মাইনাছ ওৱান জিৰ' জিৰ' ফাইভ তাৰপিছত কি পাবা এইটো তুমি এইটো কি হ'ব চাবা এতিয়া আৰ থ্ৰীটো চেঞ্জ হ'ব আৰ থ্ৰী মাইনাছ থ্ৰী ইনটু আৰ ওৱান তো এইটো জিৰ' হ'ব তাৰপিছত মাইনাছ টু মাইনাছ থ্ৰী তো তাৰ মানে কিমান পাবা মাইনাছ ফাইভ পাবা তাৰপিছত টু প্লাছ থ্ৰী হ'ব তাৰ মানে কিমান পাবা ফাইভ পাবা নেক্সট এইফালে চোৱা মাইনাছ ওৱান জিৰ' ওৱান পালা টু ওৱান মাইনাছ টুৱে পালা এতিয়া এইটো চাবা আৰ থ্ৰী মাইনাছ থ্ৰী আৰ ওৱান তো জিৰ' প্লাছ থ্ৰী হ'ব তো আল্টিমেটলি থ্ৰী পালা জিৰ' মাইনাছ জিৰ' জিৰ'ৱে পালা তাৰপিছত ওৱান মাইনাছ থ্ৰী তো তাৰ মানে মাইনাছ টু এই হৈ গ'লে এইখিনি নেক্সট কি চাবা এতিয়া নেক্সট এতিয়া চাবাচোন মই যদি এইটো জিৰ' কৰিব লাগে হয়নে এইটো জিৰ' কৰিব লাগে মই যদি এই দুটা ৰ' যদি ইণ্টাৰচেঞ্জ কৰোঁ আৰ টু আৰু আৰ থ্ৰী যদি ইণ্টাৰচেঞ্জ কৰোঁ তো ইয়াত জিৰ' আহি যাব হয়নে তো ইণ্টাৰচেঞ্জ কৰাচোন আৰ টু ইণ্টাৰচেঞ্জ উইথ আৰ থ্ৰী তো কি হ'ব চাবা ওৱান ওৱান মাইনাছ ওৱান
আর টু জায়গাত আর থ্রি যাব, আর থ্রি জায়গাত আর টু আহিব, টু জিরো মাইনাস ফাইভ ফাইভ, তারপিছত জিরো জিরো ফাইভ, এইটু পালা। সেম এইটুটো তেনেকুৱা মাইনাস ওৱান জিরো ওৱান, আর টু জায়গাত আর থ্রি, আর থ্রি জায়গাত আর টু, থ্রি জিরো মাইনাস টু, টু ওৱান মাইনাস টু, এইটু পালা। ঠিক আছে, এইখিনি পালা। এতিয়া চাবা তুমি, এতিয়া তোমাৰ এইটো ওৱান কৰিব লাগে, হয়নে? আকৌ এইটো ওৱান কৰিব লাগে। তো মই এই দুটা কাম একেলগে কৰি দিম, চাবাচোন। তো মই যদি আৰ টু চেঞ্জ কৰিছোঁ, কেনেকুৱাকৈ মাইনাছ ওৱান বাই ফাইভেৰে আৰ টুক মাল্টিপ্লাই কৰিছোঁ, তো মাইনাছ ওৱান বাই ফাইভ কৰিলে এইটো নিশ্চয় ওৱান হ'ব, হয়নে? আকৌ এণ্ড আৰ থ্ৰীটো চেঞ্জ কৰিছোঁ, কেনেকুৱাকৈ চেঞ্জ কৰিছোঁ চাবা তোমাৰ। যদি মই যদি আৰ থ্ৰীটোক ওৱান বাই ফাইভেৰে মাল্টিপ্লাই কৰোঁ, তেতিয়াহ'লে এইটো ওৱান আহি যাব, হয়নে? তো এইখিনি কাম কৰাচোন, কি হ'ব? ওৱান ওৱান মাইনাছ ওৱান, এইটো কি কৰিছা? মাইনাছ ওৱান বাই ফাইভেৰে মাল্টিপ্লাই কৰিছা, জিৰ' প্লাছ ওৱান মাইনাছ ওৱান পালা। ঠিক আছে, তো এইফালেও কৰি থোৱাচোন একেলগে, মাইনাছ ওৱান জিৰ' ওৱান, মাইনাছ ওৱান বাই ফাইভেৰে মাল্টিপ্লাই কৰিছা, তো মাইনাছ থ্ৰী বাই ফাইভ পালা। তাৰপিছত এইটো জিৰ' পালা, আকৌ এইটো মাইনাছ ওৱান বাই ফাইভেৰে মাল্টিপ্লাই কৰিছা, তো টু বাই ফাইভ পাবা। ঠিক আছে, নেক্সট এতিয়া চোৱা, থাৰ্ডটো কিহেৰে মাল্টিপ্লাই কৰিছে? ওৱান বাই ফাইভেৰে মাল্টিপ্লাই কৰিছে, তো জিৰ' জিৰ' ওৱান, ফাইভ ফাইভ কেঞ্চেল হৈ কিনে ওৱান হ'ব। নেক্সট এইটো হ'ব টু বাই ফাইভ, ওৱান বাই ফাইভ মাইনাছ টু বাই ফাইভ পালা, হৈ গ'ল এইখিনি পালা। এতিয়া নেক্সট কি কৰিবা, এইটো তুমি কি কৰিবা? জিৰ' কৰিবা। তো একদম ইজি, আৰ টু চেঞ্জ কৰা, আৰ টু প্লাছ আৰ থ্ৰী কৰি দিয়া, হ'ব? তো কেনেকুৱা হ'ব চাই লোৱাচোন, ওৱান ওৱান মাইনাছ ওৱান, জিৰ' প্লাছ জিৰ' জিৰ' ওৱান প্লাছ জিৰ' ওৱান, মাইনাছ ওৱান প্লাছ ওৱান কিমান হ'ব? জিৰ' পাবা। ঠিক আছে, তাৰপিছত জিৰ' জিৰ' ওৱান, এতিয়া চাবা ইয়াতো ছেম থাকিব, মাইনাছ ওৱান জিৰ' ওৱান, কি কৰিছা? আৰ টু আৰু আৰ থ্ৰী প্লাছ কৰিছা, তো তাৰমানে এইটো কিমান পাবা? মাইনাছ ওৱান বাই ফাইভ পাবা, হ'ল? তাৰপিছত এইটো ওৱান বাই ফাইভ পালা, তাৰপিছত এইটো কিমান পালা? জিৰ' পালা, আকৌ এইটো টু বাই ফাইভ, তাৰপিছত ওৱান বাই ফাইভ আৰু মাইনাছ টু বাই ফাইভ পালা, এই হৈ গ'ল এইখিনি। এতিয়া তুমি কি কৰিবা? এইটোক জিৰ' কৰিব লাগে, এইটোক জিৰ' কৰিব লাগে, কেনেকুৱাকৈ কৰিবা? আৰ ওৱানটো চেঞ্জ কৰিবা, আৰ ওৱান চেঞ্জেছ, কেনেকুৱাকৈ আৰ ওৱান চেঞ্জেছ, কেনেকুৱাকৈ চেঞ্জ কৰিবা? আৰ ওৱান আৰু আৰ থ্ৰী এড কৰি দিবা, এইটো জিৰ' কৰিব লাগিলে, আৰ ওৱান আৰু আৰ থ্ৰীটো এড কৰি দিবা, আৰ ওৱান প্লাছ আৰ থ্ৰী, কি হয় চাবা? আৰ ওৱানটো চেঞ্জ কৰিছা, ওৱান প্লাছ জিৰ' ওৱান পাবা, ওৱান প্লাছ জিৰ' ওৱান পাবা, মাইনাছ ওৱান প্লাছ ওৱান জিৰ' পাবা, বাকীকেইটা চেম থাকি যাব। ঠিক আছে, তো কোনটো লগত এড কৰিছিলা? আৰ ওৱান আৰু আৰ থ্ৰী, তো তাৰমানে মাইনাছ ওৱান প্লাছ টু বাই ফাইভ, মাইনাছ ওৱান প্লাছ টু বাই ফাইভ, তো মাইনাছ থ্ৰী বাই ফাইভ পাবা, হয়নে? কিমান পাবা? মাইনাছ থ্ৰী বাই ফাইভ, তাৰপিছত জিৰ' প্লাছ ওৱান বাই ফাইভ, ওৱান বাই ফাইভ, ওৱান ওৱান প্লাছ মাইনাছ টু বাই ফাইভ মানে কিমান হ'ব? ওৱান মাইনাছ টু বাই ফাইভ, হয়নে? তো তাৰমানে মাইনাছ থ্ৰী বাই ফাইভ পাবা, হয়নে? মাইনাছ থ্ৰী বাই ফাইভে পাবা, মাইনাছ মাইনাছ নহয় প্লাছ প্লাছ পাবা, প্লাছ থ্ৰী বাই ফাইভ পাবা, তো প্লাছ থ্ৰী বাই ফাইভ পালা। ঠিক আছে, প্লাছ থ্ৰী বাই ফাইভ পালা। নেক্সট হ'ব তোমাৰ বাকীবিলাক চেম থাকিব, মাইনাছ ওৱান বাই ফাইভ, ওৱান বাই ফাইভ, জিৰ' টু বাই ফাইভ, ওৱান বাই ফাইভ মাইনাছ টু বাই ফাইভ ইনটু এ, হৈ গ'ল এইখিনি। তো এইখিনিলৈকে হৈ গ'ল। এতিয়া মোৰ আৰু লাষ্ট এটা ষ্টেপ আছে, এইটো মই এ ওৱান যিটো আছে এইটো জিৰ' কৰিব লাগে। তো একদম ইজি, চাই ল'বা, অকণমান মুচিব লাগিব এইখিনি, চাবাচোন কি হয়। তো নেক্সট কি কৰিম মই, আৰ ওৱানৰ পৰা আৰ টুটো মাইনাছ কৰি দিম, আৰ ওৱান চেঞ্জেছ, আৰ ওৱান মাইনাছ আৰ টু কৰি দিলে ইজি আহি যাব। তো কৰাচোন, ওৱান মাইনাছ জিৰ' ওৱানে পাবা, ওৱান মাইনাছ ওৱান জিৰ' পাবা, জিৰ' মাইনাছ জিৰ' জিৰ' পাই গ'লা। নেক্সট কি হ'ব,
বাকিবিলাক সেম থাকিব। কিহৰ পৰা কৰিছিল আৰ ওৱান মাইনাছ আৰ টু, আৰ ওৱান মাইনাছ আৰ টু, তো মাইনাছ থ্ৰী বাই ফাইভ প্লাছ ওৱান বাই ফাইভ হ'ব নিশ্চয় হয়নে, প্লাছ ওৱান বাই ফাইভ হ'ব, তো আল্টিমেটলি কিমান পাবা মাইনাছ টু বাই ফাইভ, তো মাইনাছ টু বাই ফাইভ পালা। নেক্সট ওৱান বাই ফাইভ, ওৱান বাই ফাইভ জিৰ' পালা। নেক্সট কি পাবা তুমি, আৰ ওৱান মাইনাছ আৰ টু কৰিছিলে ন, তো আৰ ওৱান মাইনাছ আৰ টু কৰিছা যিহেতু, তো এইটো কি পাবা থ্ৰী বাই ফাইভহে পাবা। নেক্সট কিমান পাবা, বাকীবিলাক চেম থাকিব, মাইনাছ ওৱান বাই ফাইভ, তাৰপিছত ওৱান বাই ফাইভ, তাৰপিছত জিৰ', তাৰপিছত টু বাই ফাইভ, ওৱান বাই ফাইভ, মাইনাছ টু বাই ফাইভ, তো এইটোৱে তোমালোকে তোমালোকে পাই যাবা, আৰু এইটোৱে তোমালোকৰ কি হ'ব এনচাৰটো হৈ যাব, ঠিক আছে, তো এইটোৱে তোমালোকে পাবা, হৈ গ'ল। তো দেয়াৰফৰ এই ইনভাৰ্ছ ইকুৱেলটো কিমান পাবা, মাইনাছ টু বাই ফাইভ জিৰ' থ্ৰী বাই ফাইভ, মাইনাছ ওৱান বাই ফাইভ, ওৱান বাই ফাইভ জিৰ' টু বাই ফাইভ, ওৱান বাই ফাইভ মাইনাছ টু বাই ফাইভ, তো এইটোৱে আমাৰ এনচাৰ। এবাৰ এনচাৰটো চেক কৰি লওঁ কি আছে, হৈছে, তো এইটো আমাৰ এনচাৰ। তো নেক্সট আমি অবজেক্টিভ টাইপ কুৱেশ্যন আছে এটা, সেইটো ডিছকাছ কৰিম, তাৰ আগত তুমি তোমালোকে এইখিনি লিখি লোৱা, ঠিক আছে। তো নেক্সট মই যাম কুৱেশ্যন নম্বৰ ছিক্সটিনত। তো এটা কাম কৰিবা তোমালোকে, এইবিলাক কুৱেশ্যন যি আছে থ্ৰী বাই থ্ৰী অৰ্ডাৰৰ মেট্ৰিক্সেই হওক বা টু বাই টু অৰ্ডাৰৰ মেট্ৰিক্সেই হওক, তো তোমালোকে প্ৰেক্টিছ কৰিবা বহুত, প্ৰেক্টিছ কৰিলে তোমালোকৰ হ'ব, ঠিক আছে, প্ৰেক্টিছ নকৰাকৈ কিন্তু নহ'ব, বহুত প্ৰেক্টিছ কৰিব লাগিব, তেতিয়াহে আইডিয়াটো আহিব তোমালোকক কেনেকুৱাকৈ ছল্ভ কৰিব লাগে। তো লাষ্ট কুৱেশ্যন আমাৰ এটা আছে, সেইটো ডিছকাছ কৰি লওঁ। তো লাষ্ট কুৱেশ্যনটো আছে আমাৰ কুৱেশ্যন নম্বৰ এইটিন, একদম ইজি আছে কুৱেশ্যনটো। কি দিয়া আছে, মেট্ৰাইচেছ এ এণ্ড বি উইল বি ইনভাৰ্ছ, উইল বি ইনভাৰ্ছ অফ ইচ আদাৰ অনলি ইফ এ আৰু বি ইহঁতে নিজেই নিজৰ ইনভাৰ্ছ হ'ব কেতিয়া, তো যদি আমি এটা পঢ়িছিলোঁ নহয় প্ৰপাৰ্টি এ বি ইকুৱেল টু বি এ ইকুৱেল টু যদি আই হয় তেতিয়া এ কি বুলি ক'ম, বিৰ ইনভাৰ্ছ, আকৌ বি কি বুলি ক'ম, এ ৰ ইনভাৰ্ছ বুলি ক'ম, তো এইটো প্ৰপাৰ্টি ছেটিছফাই কৰিলে আমাৰ কি হয়, এক কি বুলি ক'ব, একো বিৰ ইনভাৰ্ছ বুলি ক'ব বা বিকো এ ৰ ইনভাৰ্ছ বুলি ক'ব, ঠিক আছে। তো তাৰমানে এইটো ক'ত ছেটিছফাই কৰিছে, কুৱেশ্যন নম্বৰ অপশ্যন ডিত, অপশ্যন ডিত আছে এইটো, ঠিক আছে। তো এ বি ইকুৱেল টু বি এ ইকুৱেল টু আই, ইয়াত এনেকুৱাকৈ লিখা আছে এ বি ইকুৱেল টু এনেকুৱাকৈ লিখা আছে, তো এইটো আচলতে এনেকুৱাকৈও আছিলে এটা এ বি ইকুৱেল টু এ বি ইকুৱেল টু আই ইকুৱেল টু বি, তো এই যিকোনো এটা ছেটিছফাই কৰিলে হৈ যাব, ঠিক আছে। তো অপশ্যন ডি টু তোমাৰ কাৰেক্ট হ'ব, ঠিক আছে, তো এইখিনি তো হ'ব। তো নেক্সট আমি মিছলিনিয়াছ এক্সাৰচাইজৰ ওপৰত ডিছকাছ কৰিম নেক্সট ভিডিঅ'ত। যদি তোমালোকে যদি ভিডিঅ'টো ভাল পাইছা তেতিয়াহ'লে লাইক কৰিবা, ফ্ৰেণ্ডছবিলাকৰ লগত শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। থেংক ইউ।